কাছমাৰী ঘাটত উপস্থিত আছোঁ আৰু দুপুৱাৰ পৰা আমি কাছমাৰী ঘাটৰ যিটো পৰিৱেশ, কাছমাৰী ঘাটৰ সেই পৰিৱেশটো দেখুৱাই আছোঁ আৰু বৰ্তমান সময়লৈকে প্ৰায় 50ৰো অধিক দেৱীৰ যি প্ৰতিমা, সেই প্ৰতিমা বিসৰ্জন দিয়া হৈছে। মই পৰিৱেশটো দেখুৱাইছোঁ, এইফালে পৰিৱেশটো দেখুৱাব বিচাৰিছোঁ পুনতে। এই পথটোচক যিটো ভৰলু পথ দেখিছে, এই পথটোত এতিয়া এইদৰে আনন্দ ফূৰ্তিৰ মনেৰে তেওঁলোকে দেৱী বিসৰ্জন দিবৰ বাবে এইদৰে ওলাই আহিছে। 10:30 বজাৰ সময় বান্ধি দিয়া হৈছিল, 10:30 বজাৰ পৰা দেৱী বিসৰ্জন প্ৰক্ৰিয়া কাছমাৰী ঘাটত দিব পাৰিব বুলি প্ৰশাসনৰ ফালৰ পৰা উল্লেখ কৰিছিল আৰু তাৰ পাছৰ পৰা এতিয়া এনেধৰণৰ এক পৰিৱেশ দেখা পোৱা গৈছে। ইখনৰ পিছত সিখন পূজা কমিটিয়ে দেৱীৰ প্ৰতিমা বিসৰ্জন দিবৰ বাবে প্ৰতিমাসমূহ লৈ আনিছে আৰু মোৰ পিছফালে যিটো পৰিৱেশ এই মুহূৰ্তত কেমেৰা পাৰ্চন হেমন্তই দেখুৱাইছে, এইদৰে আচলতে দেৱীৰ প্ৰতিমাসমূহ এইদৰে ৰখাই থোৱা হৈছে আৰু বিসৰ্জন দিয়া হ'ব। ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা যিসমূহ নীতি নিয়ম আছে সেই নিয়ম মানি দেৱীৰ প্ৰতিমা বিসৰ্জন দিবৰ বাবে পূজা কমিটিৰ লোকসকল আগবাঢ়িছে। এই যি প্ৰতিমা আছে, প্ৰতিমা আহিছে, মই কিছু কথা পাতিবলৈ যত্ন কৰিম। পূজাৰ শুভেচ্ছা জনাইছোঁ আপোনালোকক, তোমালোকক জনালো, গোটেই তোমালোকৰ টীমক, গোটেই মিডিয়া পাৰ্চনক, গোটেই আমাৰ শুভেচ্ছা। দুটা বছৰৰ পাছত এনেধৰণৰ এটা আনন্দমুখৰ পৰিৱেশ কেনেকুৱা লাগিছে? সুন্দৰ লাগিছে, সুন্দৰ লাগিছে, গোটেই ৰাইজ ওলাইছে, বিৰাট ভাল লাগিছে। কোনখন পূজা? মই বামুণী সাৰ্বজনীন দুৰ্গা পূজা সমিতি, বামুণী মৈদাম সাৰ্বজনীন দুৰ্গা পূজা। পুনৰবাৰ শুভেচ্ছা জনাইছোঁ আৰু এইদৰে দেখিছে এতিয়া আনন্দ ফূৰ্তি মনেৰে ঢাক ঢোলৰ শব্দৰে দেৱীৰ বিসৰ্জন দিবৰ বাবে আহিছে আৰু এই মুহূৰ্তত মই পৰিৱেশটো দেখুৱাইছোঁ। এয়া হৈছে আজি কাছমাৰী ঘাটৰ পৰিৱেশ। বিগত দুটা বছৰ অবিশিষ্ট পৰিৱেশৰ বাবে এনেধৰণৰ পৰিৱেশ হোৱা নাছিল আৰু আজিৰ দিনটোত এনেধৰণৰ এক পৰিৱেশ দেখা পোৱা গৈছে। তীব্ৰ যানজঁটৰো এতিয়া এক সমস্যা হৈছে এই পথছোৱাত। এই মুহূৰ্তত মই দেখুৱাই আছোঁ সামগ্ৰিক পৰিৱেশসমূহ। ইখনৰ পিছত সিখন দেৱীৰ এই প্ৰতিমা লৈ যোৱা হৈছে লুইতৰ বুকুত বিসৰ্জন দিবৰ বাবে আৰু এই মুহূৰ্তত ইয়াত দেখিছে ঢাক ঢোলৰ শব্দৰে দেৱী বিদায় দিবৰ বাবে আহিছে আৰু প্ৰতিটো মুহূৰ্তৰ খবৰ আমি ND24 দৰ্শকসকলক জনাই যাম। কিন্তু বৰ্তমান সময়ত কাছমাৰী ঘাটৰ যিটো সামগ্ৰিক পৰিৱেশ, সেই পৰিৱেশটো দেখুৱালোঁ। এতিয়ালৈকে 50খনৰো অধিক দেৱী যি প্ৰতিমা, সেই প্ৰতিমা বিসৰ্জন দিয়া হৈছে। দুটাকৈ স্থান নিৰ্ধাৰণ কৰি দিছে কাছমাৰী ঘাটত, দুটাকৈ স্থানত বৰলুইতৰ বুকুত বিসৰ্জন দিব পাৰিছে দেৱীৰ প্ৰতিমা আৰু এই মুহূৰ্তত এইফালে চাই যেনিয়ে চাই তেনিয়ে আচলতে দেৱীৰ প্ৰতিমা বিসৰ্জন দিবৰ বাবে পূজা কমিটিসমূহে লৈ আনিছে আৰু এই মুহূৰ্তত আমি ইয়াৰ যিটো সামগ্ৰিক পৰিৱেশ, সেই পৰিৱেশটো দেখুৱালোঁ ND24 দৰ্শকসকলক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।